Good morning everyone. Today I am going to discuss about your subject education. Today's topic is psychology and education. In this chapter there are two parts. One is psychology and education, another is educational psychology and its significance. Tumalokor pathyabuthir aji moi tumalokor logot alochona korim monobiggan aru shiksha ei pathyir bishoye alochona korim. आलोचना करिबोला आरम्भ करिम आरो ए अध्याय तो दुटा भाग आसे एटा होइसे मनोविज्ञान आरो शिक्षा आरो आनटो होइसे शिक्षा मनोविज्ञान आरो इयार प्रयोजनीयता कमो ठीक आसे आरो टुडे आई एम गोइंग टू डिस्कस अबाउट द फर्स्ट पार्ट साइकोलॉजी एंड एजुकेशन आरो आजि म तोमालोक मनोविज्ञान आरो शिक्षार बिषये आलोचना करम इट इज भेरी इम्पोर्टेन्ट टू नो द टर्म व्हाट इज मीनिंग अफ psychology and what is meaning of education no se jikono bikhoy tar bikhoye alochona koribole joar agote ami he bikhoytur jitu main jitu ortho he ortho tu ami prothomote janibole ki hoyna etia ma tumalokor agot alochona korim psychology and education ei pathi ma alochona korim tar agote etu janibole gibo what is meaning of psychology and what is meaning of education mane मनोविज्ञान माने कि आरो शिक्षा माने कि ओके साइकोलॉजी इज डेरिव फ्रॉम द टू ग्रीक वर्ड वन इज साइके अनदर इज लोगोस साइके मीन्स सोल एंड लोगोस मीन्स साइंस और स्टडी ऑफ से मनोविज्ञान शब्द तो ग्रीक भाषार दुटा शब्दर पर उत्पत्ति होइसे एटा होइसे साइके जार अर्थ होइसे आत्मा आरो एटा होइसे लोगोज जार अर्थ होइसे अध्ययन करा अर्थात साइकोलॉजी मीन्स द स्टडी अफ आवार सोल ओके साइकोलॉजी मीन्स द स्टडी अफ आत्मा अफ ए पार्सन मनोविज्ञान होइसे व्यक्तिर आत्मार विषय करा अध्ययन बुझि पाइसा देन अनदर टर्म एडुकेशन एडुकेशन इज डेरिव फ्रॉम लैटिन वर्ड E and Duco, okay? The education शब्द तो लैटिन भाषार पर उत्पत्ति হৈছে E আৰু Duco এই ভাষাৰ শব্দ দুটাৰ পৰা উৎপত্তি হৈছে E means out of and Duco means I lead E মানে হৈছে out of মানে জৰ পৰা আৰু Duco মানে হৈছে I lead মই আগবাঢ়ো মানে শিক্ষা that means all education means all round of development okay all round of human development mane shikha ki bujay ejon byaktir khamogri bikahor tishtu ke bujay thik ase then another ei jitu koise aje manobikkan hoise ki atmar bikkan okay ei jitu hongya ओके साइकोलॉजी एज ए साइंस ऑफ आवर सोल साइकोलॉजी एज ए साइंस ऑफ आत्मा ऑफ ए पर्सन दिस डेफिनेशन वाज डिफाइंड बाय एरिस्टोटल एंड प्लेटोए कैसे ओके जे और के कैसे ऊरश शतिकात कैसे सरी जी एरिस्टोटल और प्लेटोए जी कैसे मनोविज्ञान आत्मार विज्ञान और यू कैसे एरिस्टोटल और प्लेटोए कैसे किंतु कि हल एनादार कन्सेप्ट बट कि हल जी कले एरिस्टोटल और प्लेटोए जे कले जे मनोविज्ञान आत्मार विज्ञान न किंतु एटु कि करिले समालोचक मानि लबले टान पाले कारण क्यों मानि लबले टान पाले कारण आमि आत्माटो कि करिब नोवारो आमि देखा नापाओ হয়নে নহয় আত্মার কোনো নিজস্ব ধারণা নাই আত্মার কোনো স্থায়িত্ব নাই যাক আমি দেখা নাপাও যেটো বস্তু অমূর্ত যেবিলাক বস্তুক আমি দেখা নাপাও সেইবিলাক বস্তু হৈছে অমূর্ত ঠিক আছে আৰু যেবিলাকক দেখা পাও সেইবিলাক হৈছে মূর্ত গতিকে সমালোচকসকলে কৈছে যে প্লেটো আৰু এৰিষ্টটলে যে যিটো সংজ্ঞা দাঙি ধৰিছে সাইকোলজি এজ এ স্টাডি অফ आवार सोल ए जी संज्ञा दांगी धरी से यह संज्ञा तो मानव टान पासे बिकज सोल हेज नो रियलिटी आत्मार कि ना कत्यता ना आत्मा जे आसे आम
চিৰাংকে আমি এতিয়ালৈকে মানে ক'ব নোৱাৰোঁ যে আত্মা যে আছে, এটা জাষ্ট মনৰ আমাৰ ধাৰা নাহে, অ'কে? ইট ইজ নট ফিজিবল এণ্ড ওৱান কেন নট এক্সপেৰিয়েঞ্চ ইট ডাইৰেক্টলি। ইট ইজ নট ফিজিবল, ইয়াক আমি কি কৰিব নোৱাৰোঁ, দেখা নাপাওঁ, কেতিয়াও আমি দেখা নাপাওঁ, ই অমূৰ্ত। আৰু ইয়াক আমি কি কৰিব নোৱাৰোঁ, নিজস্বভাৱে যাক আমি প্ৰকাশ কৰিব নোৱাৰোঁ, ইয়াৰ কোনো স্থিতি নাই। সেইকাৰণে কৈছিলে এই যিটো এৰিষ্টটল আৰু প্লেটোৱে যিটো সংজ্ঞা দাঙি ধৰিছিলে যে মনোবিজ্ঞান হৈছে আত্মাৰ বিষয়ে কৰা অধ্যয়ন, এইটো কি কৈছে ভুল বুলি প্ৰমাণিত কৰিছিলে। তাৰপিছত কি হ'ল, 1800 শতিকাত আকৌ মনোবিদ কেণ্টে কি কৰিলে, আকৌ এটা মনোবিজ্ঞান সম্বন্ধত আন এটা সংজ্ঞা দাঙি ধৰিলে। এনাডাৰ কনচেপ্ট এমাৰ্জ ডিউৰিং 18th century, অ'কে? ইট একৰ্ডিং টু কেণ্টে হি ডিফাইন ডেট চাইক'লজি এজ দ্য চায়েন্স অৰ ষ্টাডি অফ আৱাৰ মাইণ্ড। একৰ্ডিং টু কেণ্টে ডিউৰিং 18th century ডেট চাইক'লজি ইজ দ্য স্টাডি অফ আৱাৰ মাইণ্ড, মানে মনোবিজ্ঞান হৈছে আমাৰ মনৰ বিষয়ে কৰা এক অধ্যয়ন। কোনে দাঙি ধৰিছিলে, কেণ্টে দাঙি ধৰিছিল, আৰু কেতিয়া, 18th century, 1800 শতিকাত। বাট লাইক দ্য চোল, দ্য আইডিয়াজ বিহাইণ্ড মাইণ্ড ইজ অলছ' ভেগু, মাইণ্ড ইজ এ ভেৰি জেনেৰেল টাৰ্ম এণ্ড কেন নট বি ষ্টাডিড চাইণ্টিফিকেলি। যে এই যে দাঙি ধৰিলে কেণ্টে যে ক'লে যে মনোবিজ্ঞান হৈছে মনৰ বিষয়ে কৰা এক অধ্যয়ন, কিন্তু এই বিষয়টোকো কি কৰিলে, এই সংজ্ঞাটোকো বহুতে আকৌ মানি ল'বলৈ টান পালে। কাৰণ কিয় টান পালে, বিকজ মাইণ্ড ইজ নট ষ্টেটিক, হয়নে? আমাৰ যিটো মন, আমাৰ যিটো মন, এই মনটোৰ কি নাই, মানে স্থিতি নাই। এই মনটো আজি এইখিনি ইয়াত আছে, এইখিনি মুহূৰ্তত তৎক্ষণাত আমাৰ বেলেগত গতি কৰে। আমাৰ মনটোৰ কি নাই, স্থিতি নাই, ইট ইজ নট ষ্টেটিক, অ'কে? সেইকাৰণে কৈছে যে মনৰ যিটো, মনৰ বিষয়ে চাইক'লজি যে কৈছে মনৰ বিষয়ে কৰা অধ্যয়ন, এইটোক মানে মানি ল'বলৈ টান পাইছে। কাৰণ আমাৰ মনটোক বৈজ্ঞানিকভাৱে কি কৰিব নোৱাৰি, কেতিয়াও অধ্যয়ন কৰিব নোৱাৰি। কাৰণ মনৰ কি নাই, আমাৰ মনটো ন, মনটোৰ কি নাই, কোনো ধৰণৰ নিজস্ব সত্তা নাই, অ'কে? ইট ইজ নট ৰিয়েলিটি, অ'কে? মনটো আমি ধাৰণা কৰোঁ, কিন্তু মনটো কেনেকুৱা আমি দেখিছোঁ জানো, দেখা নাই। গতিকে মনটোৰ কোনো স্থিতিত্ব নাই, স্থায়িত্ব নাই তাৰ, ইয়াতে আছে আৰু মিনিটতে ছেকেণ্ডতে মোৰ মনটো বেলেগত গতি কৰিব পাৰে। গতিকে যাক কি কৰিব নোৱাৰি, ইট কেন নট বি ষ্টাডিড চাইণ্টিফিকেলি, অ'কে? চাইণ্টিফিকেলি কি কৰিব নোৱাৰি, ইয়াক অধ্যয়ন কৰিব নোৱাৰি। দ্য কনচেপ্ট ৱাজ ৰিজেক্টেড এণ্ড দ্য আইডিয়া অফ ষ্টাডি অফ কনচিয়াছনেছ ৱাজ ফৰৱাৰ্ড বাই দেট চাইক'লজি এজ দ্য ষ্টাডি অফ কনচিয়াছনেছ, অ'কে? দেন আনাডাৰ কনচেপ্ট এমাৰ্জ ডিউৰিং 19th century, অ'কে? 19th শতিকাত কি কৰিছিলে, আকৌ এটা মনোবিজ্ঞানৰ ওপৰত আকৌ এটা সংজ্ঞা দাঙি ধৰিছিলে বাই আমেৰিকান চাইক'লজিষ্ট উইলিয়াম জেমছ এণ্ড উইলিয়াম উণ্ডুটে। আমেৰিকাৰ মনোবিজ্ঞানী উইলিয়াম জেমছ আৰু উইলিয়াম উণ্ডুটে 19th শতিকাত মনোবিজ্ঞানৰ ওপৰত আকৌ এটা সংজ্ঞা দাঙি ধৰিছিলে। আৰু তেওঁলোক একৰ্ডিং টু ডেম কি কৈছিলে, তেওঁলোকে যে চাইক'লজি ইজ দ্য ষ্টাডি অফ কনচিয়াছনেছ, মানে মনোবিজ্ঞান হৈছে চেতনাৰ বিজ্ঞান। আমাৰ যিটো মন আছে, এই মনৰ যিটো চেতনা, চেতনা অচেতন, চেতন অচেতন, এই যিটো তেওঁলোকে কৈছিলে যে মনোবিজ্ঞানক চেতনাৰ বিজ্ঞানস্বৰূপে অভিহিত কৰিছিলে। কোনে কৰিছিলে, একৰ্ডিং টু কোনে কৰিছিলে, উইলিয়াম জেমছ এণ্ড উইলিয়াম উণ্ডুটে কৰিছিলে। এণ্ড দিছ কনচেপ্ট ৱাজ পপুলাৰাইজ বাই ভিভেজ এ ফিলোসোফার ফ্রম স্পেইন। আর এই যেটো সংজ্ঞা প্রদান করেছিলেন, মনোবিজ্ঞান হৈছে চেতনার বিজ্ঞান, এই সংজ্ঞাটুক জনপ্রিয় করে তুলিছিলে স্পেইনের দার্শনিক ভিভেজে। এই ইম্পর্টেন্ট কুয়েশন হয় দেই তোমালোকর কারণে। কিন্তু কি হল, দিস কনসেপ্ট ওয়াজ অলসো রিজেক্টেড, এই কনসেপ্টটো কি, এই সংজ্ঞাটো কি হল, মানে গ্রহণযোগ্য নহল, বিকজ আওয়ার মাইণ্ড ইজ নট
composed of the consciousness alone. আমাৰ যেটো মন আছে, আমাৰ মনটো কেৱল কেৱল চেতনা মনে নহয়, বুজি পাইছা? মানে আমাৰ মনটো কি হয়, কেতিয়াবা কেতিয়াবা অচেতন হৈও থাকে। আমি সকলো সময়তে কি জাগ্রত নহওঁ? আমাৰ মনটো সকলো সময়তে সচেতন হৈ নাথাকে। এতিয়া মোৰ মনটো সচেতন হৈ আছে, তোমালোকক মই পঢ়াই আছোঁ বা তোমালোকে মোৰ ক্লাছটো চাই আছা, শুনি আছা, তোমালোকৰ এতিয়াৰ এই মুহূৰ্তৰ মনটো সচেতন অর্থাৎ চেতন জাগ্রত হৈ আছে। কিন্তু আমি যেতিয়া শু, ৰাতি যেতিয়া শু, সেইখিনি সময়ত আকৌ আমাৰ মনটো কি হৈ থাকে, অচেতন হৈ থাকে। অর্থাৎ নিদ্রাত থাকোঁ না, আমি টোপনিত থাকোঁ, গতিকে সেইখিনি সময়ত আমাৰ কি হয়, আমাৰ মনটো চেতন অৱস্থাত নাথাকে, বুজি পাইছা? সেইকাৰণে কৈছে যে মাইণ্ড ইজ নট অনলি কম্পোজড অফ দ্য কনচিয়াছনেছ। আমাৰ মনটো কেৱল চেতনাৰে যে থাকিব এনেকুৱা নহয়, আমাৰ মনটো কি হয়, ইট হেজ ছাবকনচিয়াছ এণ্ড আনকনচিয়াছ এছপেক্ট। যে আমাৰ মনটো কেতিয়াবা কি হয়, অৱচেতন আৰু অচেতন হৈও থাকে। যে আমাৰ মনটো কেৱল সচেতন হৈয়ে যে থাকে এনেকুৱা নহয়, আমাৰ মনটো কি হৈ থাকে, অৱচেতন আৰু অচেতন হৈ অৱস্থাটো থাকে। এতিয়া জানিব লাগিব হোৱাট ইজ মিনিং অফ কনচিয়াছনেছ, হোৱাট ইজ মিনিং অফ আনকনচিয়াছনেছ এণ্ড হোৱাট ইজ মিনিং অফ ছাবকনচিয়াছনেছ। এতিয়া আমি জানিব লাগিব, হয়নে, সচেতন মানে কি, অৱচেতন মানে কি, অচেতন মানে কি, মেমে বা কি ক'লে, হয়নে? এতিয়া মই ভালদৰে বুজাই দিম দেই। দিয়ৰ আৰ থ্ৰী বেচিক এৰিয়াছ অফ আৱাৰ মাইণ্ড। আমাৰ যিটো মন আছে, আমাৰ মনটো কি হয়, তিনিটা এৰিয়া আছে, তিনিটা পাৰ্ট আছে আমাৰ যিটো মাইণ্ড। আমাৰ মাইণ্ডৰ তিনিটা কি আছে, ভাগ আছে আমাৰ মনটোৰ। ওৱান ইজ কনচিয়াছনেছ, আনাদাৰ ইজ আনকনচিয়াছনেছ এণ্ড নেক্সট ইজ ছাবকনচিয়াছনেছ। যে আমাৰ মনটোৰ তিনিটা ভাগ আছে, এটা হৈছে সচেতন, এটা হৈছে অচেতন আৰু এটা হৈছে অৱচেতন। দ্য কনচিয়াছ মাইণ্ড, ইট ইজ দ্য পাৰ্ট অফ দেট উই আৰ এৱাৰ অফ এণ্ড থিংক উইথ এট দ্য প্ৰেজেণ্ট চিটুৱেশ্যন। সচেতন যিটো পাৰ্ট, আমাৰ মনৰ যিটো সচেতন অংশ, সচেতন অংশটো কোনটো বুজায়, যে যেতিয়া আমি এইটো কি হয়, ইট ইজ এ পাৰ্ট দেট উই আৰ এৱাৰ অফ এণ্ড থিংক উইথ প্ৰেজেণ্ট চিটুৱেশ্যন। বৰ্তমান সময়ত আমাৰ দৈনন্দিন জীৱনত, বৰ্তমান অৱস্থাত যিমানবিলাক আমি কাম কাজ কৰোঁ, ন, পঢ়া শুনা কৰা, তাৰপিছত খেলা ধূলা কৰা, তাৰপিছত খোজ কাঢ়া, খোৱা, এই খোজ কাঢ়া, এই যিমানবিলাক আমি দৈনন্দিন জীৱনত যিমানবিলাক আমি কাৰ্য সম্পাদন কৰোঁ, এই কাৰ্য সম্পাদনবিলাক আমি আমাৰ সচেতন মনেৰে কৰোঁ। মানে ইট ইজ দ্য ষ্টেট অফ বিং এবল টু চি, হেয়াৰ, ফিল, স্মেল এটচেট্ৰা, য'ত আমাৰ পঞ্চ ইন্দ্ৰিয় সচেতন হৈ থাকে। এতিয়া মই তোমালোকক অনলাইন ক্লাছ কৰাই আছোঁ, এইটো কি হ'ব, মোৰ মনৰ সচেতনভাৱে মই কৰি আছোঁ। এইটোক আমি কি বুলি ক'ম, কনচিয়াছনেছ মাইণ্ড বুলি ক'ম, বিকজ এই যিখিনি সময় ইট ইজ কি হৈছে, গ'ল, ইট ইজ গ'ল অৰিয়েণ্টেড এণ্ড পাৰ্পাছফুল, অ'কে, ইট ইজ প্ৰেজেণ্ট চিটুৱেশ্যন এণ্ড দিছ চিটুৱেশ্যন ইজ পাৰ্পাছফুল এণ্ড গ'ল অৰিয়েণ্টেড, হয়নে নহয়? এতিয়া মই তোমালোকক অনলাইন ক্লাছ কৰাইছোঁ, মই সচেতনভাৱে কৰাইছোঁ, মোৰ পঞ্চ ইন্দ্ৰিয় সচেতন হৈ আছে, মোৰ মন মগজু সচেতন হৈ আছে আৰু লক্ষ্য উদ্দেশ্য প্ৰণোদিতভাৱে কৰি আছোঁ। মোৰ এটাই লক্ষ্য, তোমালোকক মই জ্ঞানখিনি প্ৰদান কৰিব লাগে আৰু তোমালোকৰো এটাই লক্ষ্য হ'ব, মোৰ পৰা জ্ঞানখিনি আহৰণ কৰিব লাগে। আমি কি কৰোঁ, এইটো সচেতনভাৱে কৰি থাকোঁ, মোৰ চকু, কাণ, নাক, জিভা সকলোবিলাক কি কৰোঁ, মই সচেতনভাৱে জাগ্ৰত কৰি ৰাখিছোঁ, হয়নে? আৰু কি কৰিছোঁ, প্ৰেজেণ্ট চিটুৱেশ্যনত আমি যিমানবিলাক কাৰ্য সম্পাদন কৰোঁ, পঞ্চ ইন্দ্ৰিয়ক জাগ্ৰত কৰি সকলোবিলাক কি হয়, আমাৰ মনৰ সচেতন অংশত হয়, বুজি পাইছা? কনচিয়াছ মানে কনচিয়াছটো বুজি পাইছা, ইট ইজ দ্য পাৰ্ট অফ ৱেৰ উই আৰ এৱাৰ অফ এণ্ড থিংক উইথ এট প্ৰেজেণ্ট চিটুৱেশ্যন।
প্ৰেজেন্ট সিচুৱেশ্যনত আমি যিমানবিলাক কাৰ্য সম্পাদন কৰোঁ আমাৰ পঞ্চ ইন্দ্ৰিয় সজাগ কৰি লক্ষ্য উদ্দেশ্য প্ৰণীতভাৱে জানি বুজি তাকে আমি কি বুলি কওঁ আমাৰ সচেতন মনৰ দ্বাৰা কৰা বুলি সচেতন মন বুলি কওঁ বুজি পাইছে আমি কেতিয়াবা কওঁ নহয় নাই সেইটো নজনাকৈ কৰা নাই সেইটো জানি বুজিয়ে কৰিছে ইচ্ছা কৰিয়ে জানি বুজিয়ে কৰিছে এইটো এইবিলাকক আমি কি বুলি ক'ম জানি বুজি কৰা লক্ষ্য উদ্দেশ্য প্ৰণোদিতভাৱে কৰা এইটোক আমি সচেতন মন বুলি ক'ম ইট ইজ কল্ড কনচিয়াছ মাইণ্ড ঠিক আছে তাৰপিছত এই যিটো ছিগমেণ্ড ফ্ৰয়েডে আৰু এটা আছে যে ছিগমেণ্ড ফ্ৰয়েড অ'কে ছিগমেণ্ড ফ্ৰয়েড এগৰাকী কি আছিলে ছাইক'লজিষ্ট আছিলে আৰু হু ইজ দ্য ফাউণ্ডাৰ অফ চাইকো এনালাইচিছ এই যিটো মনৰ যে তিনিটা ভাগ কৰাইছিলে এটা কনচিয়াছনেছ আনকনচিয়াছ এণ্ড ছাবকনচিয়াছ এই তিনিওটা ভাগ কোনে কৰিছিলে ছিগমেণ্ড ফ্ৰয়েড নামৰ ছাইক'লজিষ্টগৰাকীয়ে কৰিছিলে যাক আমি ফাউণ্ডাৰ অফ চাইকো এনালাইচিছ বুলি কওঁ এইটো জনা মানে ইম্পৰ্টেণ্ট এনচাৰ হয় কুৱেশ্যন হয় মই তোমালোকক নোটছত মই দি দিম হ'ব দেন আনাডাৰ পাৰ্ট অফ আৱাৰ মাইণ্ড ইট ইজ আনকনচিয়াছ মাইণ্ড অ'কে আনকনচিয়াছ মাইণ্ড যাক আমি অসমীয়াত কওঁ অচেতন মন কেতিয়াবা কেতিয়াবা কি হয় যে অতীতত আমাৰ কিছুমান ঘটনা দুখলায়ক ঘটনা কিছুমান আমাৰ কি হয় দুখদায়ক ঘটনা সংঘটিত হয় অ'কে সেই ঘটনাবিলাকে কি কৰে অতীতত আমি সেই ঘটি যোৱা ঘটনাবিলাকক আমি পুনৰ আমাৰ বৰ্তমান জীৱনত আমি বা ভৱিষ্যত জীৱনত আমি তাক আনিব কেতিয়াও নিবিচাৰোঁ এই যিটো আনিব নিবিচাৰোঁ অতীতত হোৱা কিবা দুখদায়ক ঘটনা বা অতীতত ঘটি যোৱা কিবা বেদনাদায়ক ঘটনা কাম কাজ এইবিলাকক আমি বৰ্তমান প্ৰেজেণ্ট ছিটুৱেশ্যন এণ্ড ইন আৱাৰ ফিউচাৰ লাইফ আমাৰ ভৱিষ্যত জীৱনত বা বৰ্তমান সময়ত আমি কি কৰিব নিবিচাৰোঁ পুনৰ আনিব চেষ্টা নকৰোঁ এই যে পুনৰ আনিব চেষ্টা নকৰোঁ এইটো আমাৰ মনৰ কোনটো ভাগত থাকে অচেতন ভাগটোত থাকে বুজি পাইছা কি হয় আৰু কি কৰোঁ এই যে আৰু এইকাৰণে আমি কি কৰোঁ যাতে অতীতত ঘটি যোৱা ঘটনাটো যাতে পুনৰ যাতে নহয় তাৰ কাৰণে আমি কি কৰোঁ সেই ঘটনাটো যাতে আমাৰ মনত নাহে সেই দুখদায়ক কথা বা সেই দুখদায়ক ঘটনাবিলাক যাতে আমাৰ মনত নাহে তাৰ কাৰণে আমি কি কৰোঁ নিজকে কৰ্মব্যস্ততাত কি কৰি ৰাখোঁ বিজি কৰি ৰাখোঁ হয়নে যাতে সেই অতীতত ঘটি যোৱা ঘটনাটো যাতে আমাৰ পুনৰ মাইণ্ডত আহিব নোৱাৰে এইটো কিহৰ ভাগত পৰে অচেতন মনৰ ওপৰত পৰে ইট ইজ দ্য মোষ্ট পাৱাৰফুল পাৰ্ট অফ আৱাৰ মাইণ্ড এইটো হৈছে আমাৰ মনৰ আটাইতকৈ পাৱাৰফুল ক্ষমতাশালী অংশ আৰু এইটোক আমি বেছিকেলি ট্ৰেজেডিক ছিটুৱেশ্যন বুলিও ক'ব পাৰোঁ আমাৰ জীৱনত ঘটি যোৱা যিমানবিলাক ট্ৰেজেডিক মানে যিমানবিলাক দুখদায়ক বেদনাদায়ক যিমানবিলাক ঘটনা আছে সকলোবিলাক যিবিলাক আমি ভৱিষ্যত জীৱনত বা বৰ্তমান জীৱনত আনিব আমি নিবিচাৰোঁ কেতিয়াও নিবিচাৰোঁ নাহক নালাগে সেইবিলাক মই আৰু মোৰ এনেকুৱা আমি কেতিয়াবা কওঁ নহয় আগতে যি হৈ হৈ গ'ল গ'ল আৰু এতিয়া মই এইবিলাক মই আৰু এতিয়া মই আনিব নিবিচাৰোঁ মোৰ মনত এই যে কওঁ আমি এইটো কোনটো ভাগত পৰে আমাৰ মনৰ অচেতন ভাগত পৰে বুজি পাইছা আৰু কি কৰে ইয়ে আচৰণৰ পৰিৱৰ্তন সাধন কৰে অ'কে যে আৱাৰ বিহেভিয়াৰ ইজ কণ্ট্ৰল বাই ইট আমাৰ যে আচৰণ মই ক'লো ন অলপ আগতে সেইবিলাক কথা পুনৰ নাহিবৰ কাৰণে আমি যে নিজকে ব্যস্ত কৰি ৰাখোঁ এই সকলোবিলাক আমাৰ মনৰ কোনটো ভাগত পৰে অচেতন ভাগত পৰে হৈছে দেন নেক্সট পাৰ্ট ইজ ছাবকনচিয়াছনেছ মাইণ্ড অৱচেতন যাক আমি অসমীয়াত অৱচেতন বুলি কওঁ ছাবকনচিয়াছনেছ মাইণ্ড যাক আমি অসমীয়াত কি বুলি কওঁ অৱচেতন বুলি কওঁ যে ইট ইজ দ্য হিডেন এণ্ড ফৰগেটেন মেমৰি এণ্ড এক্সপিৰিয়েঞ্চ আমাৰ যিমানবিলাক স্মৃতি যিমানবিলাক অভিজ্ঞতা থাকে জীৱনত লাভ কৰা স্মৃতি জীৱনত লাভ কৰা অভিজ্ঞতা সকলোবিলাক আমাৰ মনৰ এই অৱচেতন ভাগটোত সংৰক্ষিত হৈ থাকে এই ছাবকনচিয়াছ মাইণ্ডত সংৰক্ষিত হৈ থাকে কি হয় কেতিয়াবা কেতিয়াবা কি হয় কিছুমান আমাৰ জীৱনৰ কিছুমান স্মৃতি থাকি যায় হয়নে
শৈশবকাল কিছুমান ধুনীয়া ধুনীয়া স্মৃতি হয়নে নহয়, বাল্যকালৰ কিছুমান স্মৃতি হয়নে, স্কুলীয়া জীৱনৰ কিছুমান স্মৃতি আৰু কিছুমান অভিজ্ঞতা থাকি যায় হয়নে, এই সকলোবিলাক আমাৰ মনৰ ক'ত সঞ্চৰিত হৈ থাকে, আমাৰ মনৰ অৱচেতন ভাগটোত সঞ্চৰিত হৈ থাকে, বুজি পাইছা? যে ইট ইজ দ্য হিডেন পাৰ্ট অফ আৱাৰ মাইণ্ড ডেট কেন এফেক্ট দ্য ৱে ডেট উই বি আপ উইথাউট উই ৰিয়েলাইজিং। আমাৰ মনত যিমানবিলাক স্মৃতি সঞ্চৰিত হৈ আছে, যিমানবিলাক অভিজ্ঞতা, তিতা মিঠা যিমানবিলাক স্মৃতি, যিমানবিলাক অভিজ্ঞতা আমাৰ মনত ক'ত সঞ্চৰিত হৈ থাকে, এই অৱচেতন ভাগটোত সঞ্চাৰিত হৈ থাকে। এতিয়া বুজি পাইছা তোমালোকে? আমাৰ মনৰ তিনিটা ভাগ আছে, এটা হৈছে সচেতন, এটা হৈছে অচেতন আৰু এটা হৈছে অৱচেতন। অ'কে, দিয়েৰ আৰ থ্ৰী পাৰ্ট অফ আৱাৰ মাইণ্ড, ওৱান ইজ কনচিয়াছ, আনাডাৰ ইজ আনকনচিয়াছ, এণ্ড নেক্সট ইজ ছাবকনচিয়াছ। এই তিনিটা বুজি পাইছা চাগে তোমালোকে ন? এতিয়া আকৌ আছে যে মনোবিজ্ঞানৰ সবাতোতকৈ মানে জনপ্ৰিয় সংজ্ঞা হৈছে মনোবিজ্ঞান আচৰণৰ বিজ্ঞান। Psychology is the study of behavior, human behavior, according by Watson, J.B. Watson e koisile je J.B. Watson e koisile J.B. Watson e gora ki psychologist asile aru tikete ki koisile je monobikkan hoise asoronor bikhoye kora oyyan aru ei hongatu hobarot koi janapriyo honga rupe বিবেচিত হৈছিলে। এতিয়া আমি জানিব লাগিব হোৱাট ইজ মিনিং অফ বিহেভিয়াৰ। অ'কে, হোৱাট ইজ মিনিং অফ বিহেভিয়াৰ, হোৱাট ইজ মিনিং অফ মেণ্টেল প্ৰচেছ, হোৱাট ইজ মিনিং অফ এক্সপিৰিয়েঞ্চ, মানসিক প্ৰক্ৰিয়া মানে কি, এক্সপিৰিয়েঞ্চ অভিজ্ঞতা মানে কি, আৰু বিহেভিয়াৰ আচৰণ মানে কি, এই বিষয়ে আমি জানিব লাগিব। এতিয়া আমি জানিব লাগে যে মেণ্টেল প্ৰচেছ, মেণ্টেল প্ৰচেছ ইজ ৰিফাৰ্স টু দ্য ষ্টেট অফ কনচিয়াছনেছ অৰ এৱাৰনেছ অফ এ পাৰ্চন। যিটো মানসিক যিটো প্ৰক্ৰিয়া, এই মানসিক প্ৰক্ৰিয়াটো হৈছে যে ব্যক্তিয়ে সচেতনভাৱে জানি বুজি লক্ষ্য উদ্দেশ্য প্ৰণোদিতভাৱে যিমানবিলাক কাৰ্য সম্পাদন কৰে, অ'কে, তাকে কি বুলি কোৱা হয়, মেণ্টেল প্ৰচেছ মানে মানসিক প্ৰক্ৰিয়া বুলি কোৱা হয়। যে আমি বিভিন্ন পৰিস্থিতিত কি কৰোঁ, যিবিলাক প্ৰতিক্ৰিয়া প্ৰদৰ্শন কৰোঁ, যিবিলাক কাৰ্য সম্পাদন কৰোঁ, সকলোবিলাক জানি বুজি সচেতনভাৱে, তাকে আমি কি বুলি কওঁ, মেণ্টেল প্ৰচেছ বুলি কওঁ, বুজি পাইছা? দেন ইট ইজ ইউজ বাই হিম হোৱাইল থিংকিং, ট্ৰাইং টু ছল্ভ এ প্ৰব্লেম, টু লাৰ্ণ এণ্ড ৰিমেম্বাৰ ছামথিং। এই যে মেণ্টেল প্ৰচেছটোৱে মেইনলি ইনক্লুড কৰে প্ৰব্লেম ছল্ভিং, প্ৰব্লেম ছল্ভ টু প্ৰব্লেম, এটা সমস্যা সমাধান কৰিবৰ কাৰণে আমাক কি লাগিব, মানসিকভাৱে প্ৰস্তুত হ'ব লাগিব যিকোনো সমস্যাত। এতিয়া তোমালোকে অংক এটা যেতিয়া সমাধান কৰিবা, সমাধান কৰিব যোৱাৰ আগতে তুমি মেণ্টেলি কি কৰিব লাগিব, প্ৰিপেয়াৰ হ'ব লাগিব। যিকোনো বস্তু আমি লাভ কৰিবৰ কাৰণে হওক বা সমাধান কৰিবলৈ হওক ন, যিকোনো সমস্যা আমি মেণ্টেলি কি হ'ব লাগে, প্ৰিপেয়াৰ হ'ব লাগিব। দেন থিংকিং, যিকোনো কথা ভাবিবৰ কাৰণে আমি কি কৰিব লাগিব, মেণ্টেলিভাৱে কি কৰিব, প্ৰিপেয়াৰ হ'ব লাগিব। দেন টু লাৰ্ণ, শিকিবলৈ, আৰু ৰিমেম্বাৰ, যিকোনো বস্তুক আমি ৰিমেম্বাৰ কৰিবলৈ মানে মনত পুনৰ সজীৱ কৰিবলৈ, অ'কে, আমি এই কি কৰোঁ, সেইবিলাকক আমি কি বুলি কওঁ, মানসিক প্ৰক্ৰিয়া বুলি কওঁ। অৰ্থাৎ যিবিলাক আমাৰ কি হয়, মনৰ সচেতন অংশৰ লগত জড়িত, বুজি পাইছা? দেন হিউমেন এক্সপিৰিয়েঞ্চ ইজ এনাডাৰ এৰিয়া অফ ইণ্টাৰেষ্ট ফৰ দ্য চাইক'লজিষ্ট। এজ উই ন' এক্সপিৰিয়েঞ্চ ইজ ছামথিং ছাবজেক্টিভ অৰ পাৰ্চনেল ইন নেচাৰ। আৰু এই যিটো কৈছে, যিটো অভিজ্ঞতা, অভিজ্ঞতা ব্যক্তিগত হ'ব পাৰে অথবা বিষয়কেন্দ্ৰিক হ'ব পাৰে ন, মোৰ কিছুমান কি আছে বা তোমালোকৰ কিছুমান নিজা নিজা কিছুমান অভিজ্ঞতা আছে, হয়নে নহয়? আৰু কেতিয়াবা এইটো কি হয়, সাময়িকভাৱেও হ'ব পাৰে, কোনোবা নিৰ্দিষ্ট বিষয়ৰ ওপৰতো অভিজ্ঞতা তোমালোকৰ থাকিব পাৰে। গতিকে অভিজ্ঞতা কি, মানুহৰ যিটো অভিজ্ঞতা, হিউমেন এক্সপিৰিয়েঞ্চ কেন বি ছামথিং ছাবজেক্টিভ অৰ পাৰ্চনেল ইন নেচাৰ, হয়নে? দেন ওৱান কেন নট ডাইৰেক্টলি অবজাৰ্ভ অৰ ন' এবাউট দ্য নেচাৰ অফ এক্সপিৰিয়েঞ্চ অফ এন এনাডাৰ পাৰ্চন। আমি কি কৰিব নোৱাৰোঁ, কোনো ব্যক্তিৰে প্ৰকৃতি কেনেকুৱা, কোনো এজন ব্যক্তিৰ প্ৰকৃতি কেনেকুৱা, অৰিজিনেলি ব্যক্তিজন কেনেকুৱা, আমি ডাইৰেক্টলি প্ৰত্যক্ষভাৱে দেখিয়ে আমি সেইটো চিনাক্ত কৰিব নোৱাৰোঁ। ওৱান কেন নট ডাইৰেক্টলি অবজাৰ্ভ অৰ ন'
about the nature of experience of an another person. Ejon byaktir jitu mane ejon byaktir jitu mane byaktitto jitu experience heitu ami ki koribo nwaru dai pratyaksha bhabe dekhar loge loge othoba lokkho kora loge loge ami heitu mane ahoron koribo nwaru সেইটো আমি যে মানে ব্যক্তি এজনক দেখাৰ লগে লগে আমি ক'ব নোৱাৰিম ব্যক্তিজন প্ৰকৃততে কেনেকুৱা হয়নে এইটো কথা কৈছে দেন আনাদাৰ পইণ্ট ইজ এক্সপিৰিয়েঞ্চ আৰ ইনফ্লুয়েঞ্চ বাই আৱাৰ এক্সটাৰ্নেল এজ ৱেল এজ আৱাৰ ইণ্টাৰনেল কণ্ডিশ্যন আমাৰ এই যে অভিজ্ঞতা অভিজ্ঞতাবিলাক কি হয় কেতিয়াবা কেতিয়াবা আমাৰ যিটো বাহ্যিক কাৰণ অথবা আন্তৰিক মানে অন্তঃকৰণো হ'ব পাৰে অভিজ্ঞ আমি যিমানবিলাক অভিজ্ঞতা লাভ কৰোঁ সেই অভিজ্ঞতাবিলাক আমি কি কৰোঁ কেতিয়াবা কেতিয়াবা বাহ্যিক কাৰণো থাকে আৰু কেতিয়াবা কেতিয়াবা কি হয় ইণ্টাৰনেলি আমি লাভ কৰোঁ অৰ্থাৎ অন্তঃকেন্দ্ৰিকভাৱে আমি লাভ কৰোঁ দেন চাইক'লজি ইজ মোষ্ট কমনলি ডিফাইণ্ড এজ দ্য চায়েন্স বিহেভিয়াৰ অ'কে এতিয়া হোৱাট ইজ মিনিং অফ বিহেভিয়াৰ এতিয়া আচৰণ মানে কি জানিব লাগিব হয়নে Behavior refers to the responses or reactions we make or activities we do in a particular situation or a particular event. এই যিটো আচৰণ আচৰণে কি কৰে এজন ব্যক্তিৰ শাৰীৰিক মানসিক বৌদ্ধিক আৱেগিক সকলোবিলাক দিশকে কি কৰি লয় অন্তৰ্ভুক্ত কৰি লয় সামৰি লয় অ'কে আৰু আমি বৰ্তমান পৰিস্থিতিত যিমানবিলাক প্ৰতিক্ৰিয়া প্ৰদৰ্শন কৰোঁ সকলোবিলাককে কি কৰা হয় আচৰণত অন্তৰ্ভুক্ত কৰি লয় দ্য বিহেভিয়াৰ ৰিফাৰ্ছ টু দ্য ৰেছপন্স অৰ ৰিয়েকশ্যন অ'কে উই মেক অৰ এক্টিভিটিজ উই ডু ইন আৱাৰ প্ৰেজেণ্ট ছিটুৱেশ্যন বৰ্তমান সময়ত আমি যিমানবিলাক প্ৰতিক্ৰিয়া সম্পাদন কৰোঁ অথবা যিমানবিলাক কাৰ্য সম্পাদন কৰোঁ সকলোবিলাককে কি বুলি কোৱা আচৰণ বুলি কোৱা হয় আৰু বিহেভিয়াৰ ইনক্লুডছ আৱাৰ ফিজিকেল মেণ্টেল ইম'চনেল ইণ্টেলেকচুৱেল এটচেট্ৰা আৰু বিহেভিয়াৰে কি কৰে আচৰণে এজন ব্যক্তিৰ সামগ্ৰিক দিশটোকে কি কৰি লয় অন্তৰ্ভুক্ত কৰি লয় এই সামগ্ৰিক দিশটো ছাপ'জ দৌৰা জঁপিওৱা ন খোজকঢ়া আৰু মানসিক আৰু বৌদ্ধিক ক্ৰিয়া যেনে চিন্তা দৰ্শন এই তোমালোকে যে পঢ়ি আছা সকলোবিলাক কি একো একোটা কি হয় কাৰ্য সম্পাদন হয়নে বৰ্তমান সময়ত আমি বৰ্তমান এতিয়া মই তোমালোকক পঢ়াই আছোঁ এইটো মোৰ কি আচৰণ তোমালোকে বৰ্তমান কি কৰি আছা মোৰ পৰা মই যিখিনি কৈছোঁ সেইখিনি তোমালোকে আহৰণ কৰিব চেষ্টা কৰি আছা এইটো এটা কি হ'ব এইটো তোমালোকৰ আচৰণ হয়নে আচৰণসমূহ সহজ সৰল অথবা জটিল হ'ব পাৰে ই দীৰ্ঘকালীন অথবা ক্ষণস্থায়ীও হ'ব পাৰে বিহেভিয়াৰ মে বি চিম্পল অৰ কমপ্লেক্স অ'কে ইট অলছো মে বি শ্বৰ্ট লিফ্ট অৰ ইনডিউৰিং যে যিটো আচৰণ আছে আচৰণ কি হ'ব পাৰে সহজ সৰলো হ'ব পাৰে অথবা মানে দীৰ্ঘস্থায়ী হ'ব পাৰে অ'কে জটিল হ'ব পাৰে আৰু ই ক্ষণস্থায়ীও হ'ব পাৰে আৰু শ্বৰ্ট টাৰ্ম এজ ৱেল এজ লং টাৰ্মো হ'ব পাৰে অ'কে ই দীৰ্ঘ মানে দীৰ্ঘস্থায়ীও হ'ব পাৰে আৰু ই ক্ষণস্থায়ীও হ'ব পাৰে ফৰ এক্সাম্পল হুৱেন এ ব্ৰাইট লাইট ফলছ ইন আৱাৰ এইজ ইউ ব্লিংক উদাহৰণ হিচাপে কি ক'ব পাৰোঁ ছাপ'জ কি হয় যে যেতিয়া আমি যেতিয়া ৰাতি বা গধূলি যেতিয়া ৰাস্তাৰে যেতিয়া খোজকাঢ়ি গৈ থাকিম তেতিয়া বিপৰীত ছাইডৰ পৰা যেতিয়া গাড়ী এখন আহিব তাৰ যেতিয়া যিটো লাইট যেতিয়া জ্বলাই দিব আৰু হেডলাইটটো যেতিয়া আমাৰ পোহৰ যেতিয়া চকুত পৰিব আমাৰ আমি তেতিয়া কি কৰোঁ সেইটো কি হ'ব আমাৰ যেতিয়া হাতখন এনেকৈ দিওঁ ন হাতখন এনেকৈ দিওঁ এইটো যিটো আচৰণ আমাৰ এই যিটো প্ৰতিক্ৰিয়া গাড়ীখনৰ যিটো পোহৰ সেইটো হৈছে কি উদ্দীপক ষ্টিমুলি অ'কে সেই উদ্দীপকৰ প্ৰতি আমাৰ যিটো আচৰণ আমাৰ যিটো প্ৰতিক্ৰিয়া এই যে আমি এনেকৈ দিছোঁ গাড়ীৰ পোহৰটো চকুত পৰিছে আমি চকুটো মুজি এনেকৈ দিছোঁ এইটো হৈছে কি আমাৰ প্ৰতিক্ৰিয়া ৰেছপন্স গতিকে এই যিটো এনেকুৱা প্ৰতিক্ৰিয়াসমূহ কি হয় সহজ সৰলো হ'ব পাৰে অথবা ক্ষণস্থায়ীও হ'ব পাৰে দীৰ্ঘস্থায়ীও হ'ব পাৰে এই যিটো গাড়ীৰ লাইটৰ প্ৰতি গাড়ীৰ লাইটটো সেই ফ'কাছটো আমাৰ চকুত পৰিছে আৰু আমি চকুটো মুজি এনেকৈ দিছোঁ এইটো হ'ব আমাৰ কি ক্ষণস্থায়ী কাৰণ সেইখিনি সময়তহে সেইটো প্ৰতিক্ৰিয়া কৰিছোঁ গাড়ীখন যেতিয়া গুচি যাব তেতিয়া আৰু সেইটো আমি এনেকৈ নাথাকোঁ আৰু এনেকৈ গাড়ীখনৰ যেতিয়া পোহৰটো চকুত পৰিছে আমি এনেকৈ দিছোঁ তৎক্ষণাত এনেকৈ দিছোঁ গাড়ীখন যেতিয়া গুচি যাব তেতিয়া আমি আৰু এনেকৈ আৰু নাথাকোঁ এই যিটো প্ৰতিক্ৰিয়া আমাৰ এইটো হ'ব কি ক্ষণস্থায়ী আকৌ কেতিয়াবা কি হয়
তুমি কোনোবা এটা পরীক্ষা দিব ওলাইছা হয়নে, তুমি এটা পরীক্ষা প্রতিযোগিতামূলক যিকোনো পরীক্ষা তুমি অবতীর্ণ হব খুঁজিছা, আর সেই প্রতিযোগিতামূলক পরীক্ষাটোত তুমি ভাল মানে ভালকে উত্তীর্ণ হবর বাবে বা তুমি সেই প্রতিযোগিতামূলক পরীক্ষাটো তুমি সফলতা লাভ করিবর কারণে তুমি ডেইলি কি করিছা 3-4 ঘন্টা পড়িছা, মানে কি 6 মাহৰ পৰা কি করছা 3-4 ঘন্টা পড়িছা সেই কম্পিটিটিভ এক্সামটো সফলতাৰে উত্তীৰ্ণ হ'বৰ কাৰণে। এই যে এইটো কি তোমাৰ প্ৰতিক্ৰিয়া, পৰীক্ষাটো আহিছে সেইকাৰণে তুমি পঢ়িছা আৰু এইটো দীৰ্ঘস্থায়ী হৈছে কাৰণ তুমি 4-5 মাহৰ পৰাই তুমি প্ৰিপেয়াৰ কৰি আছা 6-7 ঘণ্টাকৈ, এইটো হ'ব তোমাৰ কি দীৰ্ঘস্থায়ী। গতিকে আমাৰ যিটো প্ৰতিক্ৰিয়া আছে, আমাৰ যিটো কি আছে বিহেভিয়াৰ আছে, বিহেভিয়াৰ মে বি চিম্পল অৰ ইট মে বি কমপ্লেক্স, ইট অলছো মে বি শ্বৰ্ট টাৰ্ম অৰ ইট অলছো মে বি ইনজুৰি, বুজি পাইছা? মানে মানুহৰ যিমানবিলাক প্ৰতিক্ৰিয়া আছে ক্ষণস্থায়ী হ'ব পাৰে, দীৰ্ঘস্থায়ী হ'ব পাৰে, সহজ সৰল হ'ব পাৰে অথবা জটিল হ'ব পাৰে। এইখিনি বুজি পাইছা? এতিয়া তোমাৰ এইখিনিতে মই এটা কথা কওঁ যে তোমালোকৰ হেৰি আহিছে ন, এক্সাম আহিছে তোমালোকৰ, এতিয়া মোৰ এডুকেশ্যনৰ মই যিটো তোমালোকক ইউনিট পঢ়াইছোঁ, অ'কে, মই তোমালোকক ইউনিট পঢ়াইছিলোঁ ষ্টেজেছ অফ হিউমান ডেভেলপমেণ্ট, এইটো পঢ়াইছিলোঁ হয়নে, মানুহৰ বিকাশৰ স্তৰ, এইটো তোমালোকে চাবা মোৰ ফালৰ পৰা কৈছোঁ। আৰু তোমালোকৰ আকৌ জুৰি মেমো আছে ন, জুৰি মেমে যিখিনি পঢ়াইছে তোমাৰ সেইখিনি চাবা, মানে জুৰি মেম আৰু মই যিখিনি পঢ়াইছোঁ এডুকেশ্যনৰ তোমালোকে সেইখিনি চাবা দেই, এইটো হৈছে এডুকেশ্যনৰ কাৰণে, মানে এডুকেশ্যন ছাবজেক্টটোৰ কাৰণে হয়নে, সেইখিনি চাবা, ঠিক আছে? আজিলৈকে আহিছোঁ, আৰু কিবা এক্সামৰ আগত কিবা যদি নুবুজা, কিবা যদি ডাউট থাকে মই পঢ়োৱা টপিকৰ ওপৰত, তেতিয়াহ'লে মোক তোমালোকে ফোন কৰি সুধিব পাৰা, ঠিক আছে? আজিলৈকে এইখিনি, ভালকৈ পঢ়িবা তোমালোকে, এক্সাম ভাল হ'ব, থেংক ইউ।